Wom mai kai sagal ki ra ki ase man mandirot lekhile ki hobo mane bhagwan ki mila dibo ne to hey guys aji ala video tu ala belek rane banula chesta korim kenara video tu janabo aro deri hoisi batot lok pai asu to lok pai ama jao ami ai golo bahirat mane batot aji hoisu mane ala gopeswar bara bara মানে বহুত দিন যোৱা নাই গোপেশ্বৰত বহুত দিনে হ'ল তোমাৰ গোপেশ্বৰৰ পৰাও মানে ডেষ্টিনেশ্যন এনেকুৱা নাই যাই থাকিম আজি মানে কৈছোঁ ভিডিঅ'টো অলপ বেলেগ ধৰণে হ'ব ডেষ্টিনেশ্যন একো নাই তো যাম তাতে বহুদিন যোৱাও নাই তো এবাৰ যাই আহিলোঁ আৰু যাই আহোঁ আৰু আৰু তাৰমানে অলপ বেয়া লাগি আছে কাৰণ কিয় মানে লাষ্ট ভিডিঅ'টোত মানে কি মানে হয়ো মানে আপোনালোকক মই ইৰিটেট কৰি পেলাইছোঁ মানে তো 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 কৈ কিনে মই ভিডিঅ'টো মানে পিছত ভালকৈ চালোঁ কিন্তু বহুত তো তো কৈ কিনে মোৰ মানে সেইটো ফ্লো ফ্লো মানে নিকাল যাতায় তাৰ বাবে চৰে মই কমাবলৈ চেষ্টা কৰিম সেইটো এতিয়া যাওঁ বহুদিন যোৱাও নাই ভালকৈ সেৱা এটা লৈ আহোঁ তাৰপিছত আকৌ বেলেগত যাম ক'ত যাম কি কৰিম তো ধুনীয়াকৈ চাই থাকোঁ ভিডিঅ'টো অলপ বেলেগ বেলেগ কৰিম আজি মানে বেলেগ ধৰণে ভিডিঅ'টো বনাম চাই থাকক লগ পাই আছোঁ আমি পাই গ'লোঁ পাৰ্কিং কৰিলোঁ পাৰ্কিং কৰি লগ পাই আছোঁ আজি বেছি মানুহ নাই আহিব এতিয়া মানে আহিব হৈছে গাড়ীখন ধুনীয়াকৈ গাছৰ তলত পাৰ্কিং কৰিলোঁ বহুত দিনা নাই চাপিয়ে খোল লগাই দিওঁ অলপ ধূপকাঠি লগাই লওঁ লৈ লওঁ অলপ চাকি মাটি লৈ লওঁ লগ পাই যাব পিছত ইয়াত ধৰি দিয়া হয় এনেকৈ এই তাতে দুৰ্গা পূজাও হয় মানে দুৰ্গা পূজা হয় তাতে তাতে হয় আগত দুৰ্গা পূজা হয় এইফালে ভিতৰফালে আছে মন্দিৰ তো আমি এই তাতে লগাই থওঁ তো লগ পাই আছোঁ লগাই কিনে গাইছ সেৱা চাউল ল'লোঁ তো অলপ মানে মন্দিৰৰ ওচৰৰ চাৰিওকাষখিনি চাই লওক মই দেখাই আছোঁ তো এই দবা গধূলি গধূলি বজাৰ তো ইয়াতো খোৱা লাগে ছাতি বস্তু ছাতি বান্ধি দিব পাৰি ইয়াত ছাতি দিব নোৱাৰি অলপমান দেখাই দিছোঁ সেইকাৰণে কিবা পাৰ দান কৰি আছে চাগে এইটো এটা মন্দিৰ মানে এইটো মন্দিৰত ছাতি বন্তি লগাব নোৱাৰি কিন্তু সেৱা ল'ব পাৰি আৰু ভিতৰফালে দেখাই নাপায় ভিতৰফালে কিবা এটা বস্তু আছে দেখাব নাপায় বাৰু আৰু ভিতৰফালে মানে মানে কি কি বুলি কয়তো বাদুলি বাদুলি পুৰা মানে বাদুলি আছে মানে আন্ধাৰ মুন্ধাৰ একদম যোনে থাকে এই সেইটোত আহিবা যে সেইটো চাহ পাই সেইটো মানে একদম আন্ধাৰ মানে কি আছে ধৰণৰ তাতে মানে কি থাকা বুলি কয় আৰু তো যোনে আহিবা যে সেইটো গম পাব ভিতৰত মানে সেইটো বাদুলি থাকে বহুত বাদুলি আৰু বহুত মানে গণিব নোৱাৰে বাদুলি এইবোৰ এনেকৈ পাহাৰ চাৰিওকাষখিনি তো এইফালে এইবোৰ আঙুলি দেখাব নাপায় এইফালে এইবোৰ মৌ মৌৰ বাঁহ এই বহুত বহুত আগৰ পৰা এনেকৈ মৌ বাঁহ আছে বহুত আছে এইফালে পাৰ দান কৰি ধুনীয়া তো এইফালে ছাতি লগাই দিব পাৰি ধুনীয়া তো মন্দিৰত আহি মানে ভাল লাগে বহুত বেছি ভাল লাগে তো এইফালে আপোনালোকে খানা খোৱাকৈ আহিব পাৰে তো ইয়াত খানা যোগানখিনি দিলে হ'ল আৰু কিবা এটা ল'ব তো এইফালে অলপ কিবা কাম কৰি আছে এইফালে এটা ধুনীয়া মন্দিৰ আছে এইটো মন্দিৰ ভাল লাগে আৰু এই মন্দিৰত খা মানে ফটো শ্বুট হয় ধুনীয়া অলপ তো এইটো ধুনীয়া পুখুৰী মানে একদম মন্দিৰটোৰ সন্মুখতে আছে তাৰপৰা কম ডাঙৰ পাহাৰ এখন তো এইটো এটা মন্দিৰ ইয়াতো সেৱা এটা লৈ লওঁ কৃষ্ণ চি চি টিভি আছে তো ধুনীয়া ইয়াত ডাঙৰ নাই বাৰু ইয়াত মানে কি সেৱাটো ল'লোৱে নাই আৰু এইবোৰ চাওকচোন এইবোৰ কি মানে মোকেল মানুহ থাকে
এস প্লাছ আর বোলে পাগল নেকি মন্দিৰত কে প্লাছ কে বি বি প্লাছ ডি মাথা এটা বেয়া হৈ যাবি কি মুকাল টাইপ থাকে এইবোৰ কিয় লিখিব লাগে কি ধুনীয়াকৈ মন্দিৰটো হেৰি কৈছে পাগলে কৰিব এইবোৰ চাওকচোন একদম কেনেকুৱা লাগে মানুহেতো কোনোবা এদিনকে মানুহ আহিব আমাৰ ইয়াত তো কেনেকুৱা এটা পাব এই একদম চাৰিওফালে বেৰখনতে এনেকুৱা পাগল মানুহ বে এইবোৰ এইবোৰ মানে এইবোৰ মানে কি মানে মুন্নি প্লাছ আৰ ৰাহুল প্লাছ এল মানে মন্দিৰত লিখিলে কি হ'ব মানে হ'ব নেকি মিলাই দিব নেকি নাপায় ন কোনোবা মানে মানুহ আহিব মানে চুৰি আহিব এদিনকে আহিব এইবোৰ দেখিলে মানে কেনেকুৱা কি আহিব কেনেকুৱা কৰিব নাপায় মন্দিৰ চন্দিৰত মন্দিৰত বুলি নকুতি কৰিব নাপাওঁ মই বহুত জেগাত দেখিছোঁ এনেকুৱা প্লাছ ইলান এইবিলাক দিন গেল ইমান দিন গেল ইমান দিন নাই আৰু নাপায় এনেকুৱা নকৰিব প্লিজ ৰিকুৱেষ্ট ৰিকুৱেষ্ট কৰিছোঁ এইবোৰ নকৰিব নাপায় ভাল নালাগে তো ইয়াতো এটা সেৱা ল'লোঁ এতিয়া সন্মুখৰ মন্দিৰটোতো এবাৰ সেৱা ল'ম তাৰপিছত আমি আকৌ বেলেগৰ ফালে যাম আমি এই সেইটো মন্দিৰত যাম এবাৰ তো ইয়াৰ পৰিৱেশটো এনেকুৱাই তো তাতে দুৰ্গা পূজাও হয় চেণ্ডেলযোৰ পিন্ধি যাওঁ আৰু ইয়াত নাহোঁ ধুনীয়াকৈ তাতে মন্দিৰত সেৱা লৈ এবাৰ তো আমি গৈ থাকিম তো সেইটো মন্দিৰত এবাৰ সেৱা লওঁ সেৱা লৈ কিনে আমি আকৌ যাম বেলেগৰ ফালে তো আজি ভিডিঅ'টো কেনেকুৱা হয় মই নাজানো তো মানে ভাবিছোঁ অলপ আজি বেলেগ কৰোঁ মানে সদায় হেৰি কৰি আছোঁ মানে মানে এনেকৈ এটা ডেষ্টিনেশ্যন লৈ যাওঁ অমুকত যাম ভহুকত যাম আপোনালোকে তো মন্দিৰটো পালোঁ সেইটো মন্দিৰ মানে ভাল লাগে কিবা এটা মানে বেলেগ এটা সন্দৰ্য আছে মন্দিৰ উৎসৱ ঘৰত দেখাই আছোঁ তো গাড়ী চাওক এইটো মন্দিৰ মানে কিবা বেছি বেলেগ ভাল লাগে চিনেমাটো ইয়াত থৈ দিওঁ এইটো ধুনীয়া পুখুৰী এইটো এটা গোপেশ্বৰ দেৱালয় আৰু এইটো সন্মুখতে ধুনীয়া মন্দিৰটো এইটো অলপ আকৰ্ষণীয় মন্দিৰ মানে তো এবাৰ সেৱা লওঁ সেৱা ল'লোঁ তো ইয়াৰ মন্দিৰটো অলপ দেখাই দিছোঁ চাৰিওফালে খুব বেছিয়ে ভাল লাগে মানে কিবা এটা বেলেগ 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 লাগে তো ইয়াতো সেই একে মানে কি ষ্টুপিড মানুহ বে মানে খং উঠি আহে তো কাষতে পুখুৰীটো কেনেকুৱা এটা ভিউ পাইছে চাওকচোন এইটো ইয়াৰ পৰা ধুনীয়া এটা ভাল লাগে তো সেইটো হ'ল গোপেশ্বৰ দেৱালয় তো এইটো পুখুৰী আৰু এইটো এটা কাষৰ বাটৰ কাষৰ মন্দিৰটো মানে তো বহুত দিন অহা নাই আজি আহি খুব বেছি ভাল লাগিল বহুত মৌ আছে এইবিলাক মৌ উৰি আছে এইবিলাক মৌ পুৰা উৰি আছে মৌগিলাখানে মানে এটা খোৱা হেৰি আছে মানে কাকো নাকামাৰে একো নকৰে এই কিমান উৰি আছে চাওকচোন আৰু তাৰে মন্দিৰতো আৰু উৰাই থাকে মানে কাকো একো নকৰে ভগৱানৰে বস্তু না আমি মন্দিৰৰ পৰা ওলাই আহিলোঁ বহুত দিনৰ মূৰত গ'লোঁ গোপেশ্বৰ মন্দিৰ তো বহুত ভাল লাগিল চাৰিআলি পালোঁৱে এতিয়া আমি যাম পানাৰা পানাৰা খুৰা এজন আছে খুৰাজনক লৈ লৈ আহি কিনে কি ক'ৰবাত বোলে যাব ক'ত যাম কি কৰিম তো সকলোৱে আজি ভিডিঅ'টো পাব কৈছোঁ আজি ভিডিঅ'টো অলপ বেলেগ ধৰণৰ হ'ব আৰু মন্দিৰটো কেনেকুৱা পালে তোমালোকক জনাব আৰু তাৰ কথা যে ক'লোঁ এই মুকেলেমিৰ কথা এই প্লাছ এছ প্লাছ আৰ কিবা কিবি তো সেইবোৰ প্লিজ নকৰিব মন্দিৰত সেইবোৰ কৰিব নাপায় মন্দিৰত বুলি নকৰোঁতে গৈ পাপলাক গৈ আছা মিলান কৰিলি নকৰিবি দেই তো নকৰিব কোনো যিটো সেইবোৰ বেয়া কথা আৰু গোপেশ্বৰ দেৱালত যদি কোনোবা আহিব নাই তো আহিব মানে বহুত ধুনীয়া প্লেচ মানে বহুত ভাল লাগে তো আপোনালোকে মানে ভোজন কৰিব আহিব পাৰে যাতে মানে ভোজনৰ ব্যৱস্থাও আছে কিবাকিবি ল'ব মানে খোৱা কিবাকিবি ল'ব এতিয়া আমি যাম পানাৰা পানাৰা খুৰাজনক লৈ কিনে বেলেগত যাম ক'ত যাম ধুনীয়াকৈ চাই থাকোঁ দেই কি হৈছে তই কি হৈছে বা মালাছে মালাছে যা লগ কৰ যা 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 কি হৈছে দাদা কচোন দাদা কি হৈছে কি খাৱে গাইছ এইবিলাক কি মানে মানে কি হ'ব মানুহৰ লগত
আৰু হাসি হাসি এটা আওয়াজ আহা নাই বাৰু হাসি হাসি কিন্তু নিজক কন্ট্রোল থাক লাগে খাব লাগে নাপায় পরি থাকা খাব নাপায় নিজেও তো কিবা সেলফ রেসপেক্ট কলা থাকে বস্তু থাকে রামায়ণার সাথে এনে পড়ি আছে পড়ে থাকলে ঘরের মানে পরিবারে কেনকা পাব মানে শুনলি আমি আকো মানে এক্সিডেন্ট হওয়া বলে ভাবছিলো কিনা মানে এক্সিডেন্ট হওয়া নাই নিজের ভুলত পড়িছে যে খাব নালাগে মোট হিসাবে যে খাব নালাগে খালেও যদি খাব মানে এড়িব নয় নিজের কন্ট্রোল লাগে খাব লাগে মানে তো কোথাও নাযাও আর খাব নালাগে না বস্তু বেয়া বস্তু বেয়া বস্তু মানে নাও কিছু খাওয়া আর বেয়া বস্তু বা বেয়া বস্তু কিছুমানে নকয় দে মো মানে ইমান ধান নাই না যদি অল্প মানে হেৰি হ'ল হয় একদম কলা অমিনত কলা ইমান টেনশন নাই বাৰু মানে মানে এনেকে নাখাব আৰু যি মন মানে থুলমুলকে কৈছোঁ এনেকৈ খাব নালাগে এনেকৈ নাখাব সেই কথা এনেকৈ পইচা খাব নালাগে খাবাই নালাগে বেয়া বস্তু ইলাক খাবাই নালাগে নাখাব ইলাক মানে লগ পাই আছিলোঁ সকলোতে পুৰা জনক লগ অ' মাই গড ইচ্ছা হ'ল কি অ' মাই গড পাতিনে গেল কোনোবা হ'লে বাপরে বাপ গাইস আমি এপিসোডটো লৈলোঁ লৈ কিনে লৈ আহি নহয় তাৰ কাম আছিল কিবা এটা কাম চাম বজাৰ কৰা আহিলোঁ ভিডিঅ'ত মাছ ভিডিঅ' কৰা নহ'ল তো এতিয়া তাক থ'ব যাই আছোঁ তাক কেতিয়া ঘৰত থ'ম বানাৰত বানাৰত থৈ কিনে আমি যাম ঘৰ তাৰ মা ভোল আছে এই তো ভাত খাম ভাত খাবলৈ আকৌ লগ পাম ভিডিঅ' শেষ নকৰোঁ কিন্তু আকৌ লগ পাম তো এতিয়া ডাইৰেক্ট মানে এক থওঁ এক থৈ কিনে ঘৰত যাম ঘৰত ভাত থাকিনে লগ পাই আছোঁ আজি বেলেগ হ'ব দেই গাইজ তাৰপৰা আহিবলৈ আগতে আহি পাই মানে এখন ভোজ আছিল ভোজত নাযাওঁ বুলি ভাবিছিলোঁ কিন্তু যাব লগা হ'ল ভোজৰ পৰা আহি কিনে তো অলপ ৰেষ্ট কৰিলোঁ ৰেষ্ট কৰি কিনে আকৌ অলপ ওলাই আহিছোঁ তো এইখিনি মানে ধানত মানে কাষত দিকে মানে বেহাৰ আছে মানে সৰিয়হ আৰু বেহাৰ বুলি কওঁ আমাৰ তো একদম এনেকুৱা ধুনীয়া গোন্ধ ওলাই আছে তো সেইকাৰণে ৰখিলোঁ অলপ তো এতিয়া এনেই অলপ ফুৰিম অলপ ফুৰি চুৰি কিবা অলপ খাই কিনে আকৌ ঘৰত যাম তো একদম পোন ৰাস্তা এই এইটো ধুনীয়া জোন একদম পোন ৰাস্তা ইফালে একদম পোন ৰাস্তা লগ পাই আছো একদম জোনটো কি ধুনীয়া হৈছে লুক এট দ্য ভিউ এইমাত্ৰ ঘৰ ঘৰ আহিলোঁ নটাই বাজে আঠটা ঊনষাঠি তো নটাই বাজে তো আজি দিনটো একদম পূৰা ঘূৰিলোঁ ঘূৰি আহিলোঁ আজি অলপ সকলোৱে ভিডিঅ'টো অলপ বেলেগ ধৰণে বনাব চালোঁ তো কেনেকুৱা পালে আজি ভিডিঅ'টো চাই কিনে মানে তো কম লগত জনাই দিব আৰু এটা বেয়া লাগি আছে মানে কি মই যে কৈছিলোঁ মই যে কৈছিলোঁ হেৰি মটো ব্লগ কৰিম বুলি মটো ব্লগ মানে মোবাইলেৰে সম্ভৱ নহয় কাৰণ কিয় মানে একদম মানে অলপমান দেখা পাই থাকে মানে ভাল নালাগে সেইকাৰণে মটো ব্লগটো এতিয়া নকৰোঁ দিয়ক মানে চেষ্টা কৰিছিলোঁ এটা সৰুকৈ কিন্তু সফল নহ'লোঁ মানে একদম কমকৈ দেখা পায় মানে ভাল নালাগে আৰু কিবা এটা একদমেই ভাল নালাগে মোবাইলত মানে কেপচাৰ নহয় গোটেইখিনি মানে অকল মানে বাইকৰ মিটাৰটোৱে উঠি থাকে মানে সেইকাৰণে মটো ব্লগ এতিয়া নকৰোঁ পিছত কৰিম তেনেকৈ সেইটো এনেই আনিলোঁ তাতে মানে সেইকাৰণে অলপ বেয়া লাগিছে তো যিবা যি যিকোনো নহওক এনেকৈ ভিডিঅ' কৰি থাকিম আৰু আপোনালোকে এনেকৈ সহায় কৰি যাব আৰু মোৰ ভিডিঅ'বোৰ এনেকৈ চাই থাকিব এনেকৈ ছাপোৰ্ট কৰিব তেনে আৰু এটা কথা মানে লাষ্ট টাইম যে ৰখিছিলোঁ মই যে কৈছিলোঁ সৰিয়হৰ গোন্ধ ওলাইছে সেই ঠাইখিনি আছিল কুৰুৱা মানে কুৰুৱাৰ পৰা অলপ ভিতৰত সোমাই আহি কিনে ধুনীয়া প্লেচ মানে তাতে বহুত গোন্ধ আছে ধুনীয়া তাতে ৰখি কিনে বহুত অলপ টাইম ৰখিলোঁ তাতে ইমানে ধুনীয়া ধুনীয়া গোন্ধ মানে বেহাৰৰ ধুনীয়া গোন্ধ ওলাইছে সেই সৰিয়হৰ সেইকাৰণে বহুত টাইম ৰখিলোঁ তাতে আহি গ'লোঁ এতিয়া ঘৰত এতিয়া মানে কি ড্ৰেছ পাতি চেঞ্জ কৰোঁ চেঞ্জ কৰি কিনে অলপ জুই পাম জুই পুৱাই কিনে ভাত খাম আৰু তাহলে আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ যদি ভিডিঅ'টো ভাল পালে তাহলে লাইক শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলটো মোৰ নতুন আহিছে তাহলে ছাবস্ক্ৰাইব কৰি দিব আৰু কাৰো ঘণ্টামান টিপি দিব আৰু শ্বেয়াৰো কৰিব কিন্তু ভিডিঅ'টো তাহলে আকৌ লগ পাম নতুন ভিডিঅ'ৰ লগত জয় অসম বাই বাই
আজি কাৰণে ভিডিঅ'টো কেনে পালে জনাব দে, অলপ বেলেগ ধৰণে চেষ্টা কৰিলোঁ। যদি ভাল পায় তো এনেকৈ বনাম ভিডিঅ', তো আপোনালোকে খালি ক'ব মোক দেই। বাই বাই।